মিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 21 ফেব্ৰুৱাৰীৰ কাৰণে। আজি এক্সপায়াৰী আছিল আৰু নিফটিয়ে ৰাতিপুৱাৰ পৰা এটা ৰেঞ্জ যেটো হৈছে 22900 এই 900 ডক প্ৰটেক্ট কৰিবৰ কাৰণে মুভমেণ্ট দি আছে। এতিয়া প্ৰায় 3টা বাজিল মাৰ্কেট এটা গ্যাপ ডাউন খুলি পেলাই মাৰ্কেট ওপৰলৈকে আহিব খুজি আছে, কিন্তু এক্সপায়াৰীৰ কাৰণে কি হৈছে ব্যাংক নিফটিক তলত পেলাই থৈ দিছে। কিন্তু মিড ক্যাপ যদি চাব যায় মিড ক্যাপ আজি ভাল এটা ষ্ট্ৰেংথ দেখাইছে মাৰ্কেটত। সো মিড ক্যাপত মোৰ লাগি আছে আৰু এটা দুটা যদি আৰু ভাল গ্ৰীণ ক্যান্ডেল বনায় এনেকৈ, তেতিয়া কি হ'ব ফুললি ৰিকভাৰ লোৱা যেন লাগিব। কিন্তু নিফটি এনেকুৱা এটা মুভমেণ্ট আহিব লগা আছে, কাৰণ এইটো ছাপোৰ্টৰ পৰা সদায় ডাঙৰ ৰিভাৰ্চেল হৈছে। ডাঙৰ ৰিভাৰ্চেল ইন দ্য চেন্স চাব 700ৰ পৰা প্ৰায় ওপৰ উঠে। চ' এইটো চলি আছে বহুত দিন। চ' অহাকালি মাৰ্কেটত ইমানখিনি কনচলিডেশ্যন হোৱাৰ পিছত যদি চাব যায় আইদাৰ ডাঙৰ এটা গ্ৰীণ কেণ্ডেল আৰু নহ'লে লোৱাৰ লেভেল, এই দুটা এটা হ'ব লগা আছে। চ' কোনফালে আহে এতিয়াও ক'ব নোৱাৰি, বাট এটা বস্তু এনেকুৱা, এই বস্তুটো এইটো আৰু বাকী এইফালে এইটো যিটো ফ্লেগ বুলি কয় ন, এই ফ্লেগৰ নিচিনা এটা পেটাৰ্ণ এটা বনিছে। চ' আমি যদি চাব যাওঁ এবাৰ 23,300 ক্ৰছ কৰাৰ পিছত ডাঙৰ এটা মুভমেণ্ট আহিব লাগে, কিন্তু তাৰ কাৰণে আগতে মাৰ্কেট ডিচিশ্যন এটা ল'ব লাগিব। আজি 900ত ক্ল'জ দিছে। 900ত ক্ল'জ দিয়া মানে কি হ'ব, বেংক নিফটিয়ে যদি অলপমান ছাপোৰ্ট দিয়া কালি, তেনেহ'লে আমি 23,000ৰ যিটো বেৰিয়াৰ, ফাৰ্ষ্ট বেৰিয়াৰ এইটো 23,000 ফাৰ্ষ্ট 23,025 এইটো যিটো বেৰিয়াৰ আছে ন, এইটো ক্ৰছ কৰি পেলাই ওপৰত যদি কালি যায় তেনেহ'লে কি হ'ব, আমি নেক্সট ডে মানডেও মানে আমি ডাঙৰ এটা পজিটিভ ডে দেখিব পাৰোঁ। চ' অহাকালি বহুত ইম্পৰ্টেণ্ট। অহাকালি আমি বুলছ যদি ডমিনেটিং হয় তেনেহ'লে 23,025ৰ ওপৰত ক্ল'জ দিব লাগিব, আৰু নেক্সট মানডে এটা পজিটিভ লৈ পেলাই এটলিষ্ট গেপ আপ ৰেলী দিব লাগিব। গেপ আপ ৰেলী মানে কি, খুলি পেলাই ওপৰলৈকে যাব লাগিব। চ' এই বস্তুখিনি যদি হৈ যায় তেনেহ'লে মাৰ্কেটত আমি লাহে লাহে কি হ'ব পজিটিভ দেখা পাম। মিড কেপত অলৰেডি পাইছোঁৱে। মিড কেপত যদি চাব যাওঁ মিড কেপত এই 3টা দিন ওপৰত গৈছে। চ' যদি বুলিছনেছ আহিব লগা আছে কালি দুটা বস্তু হ'ব, 23,000ৰ ওপৰত ক্ল'জ দিব নিফটিৰ লেভেল, আৰু মিড কেপত এটলিষ্ট আজিৰ পৰা যদি চাওঁ তেনেহ'লে এইটো প্ৰায় 2.5% মানৰ গ্ৰীণ কেণ্ডেল এডাল বনাব লাগিব। তেতিয়া কি হ'ব, মাৰ্কেটত ফাৰ্ষ্ট ৰিভাৰ্চেলৰ চাইন পাব। ৰিভাৰ্চেলৰ চাইন, বুলিছনেছৰ মই কোৱাই নাই, ফাৰ্ষ্ট ৰিভাৰ্চেলৰ চাইন। ৰিভাৰ্চেল লোৱাৰ পিছত যদি মানডে যদি ভালকৈ ওপৰলৈকে উঠে তেনেহ'লেতো আমি মাৰ্কেটত যিটো বটম আছিল ন, এইটো 22,720 এইটো কনফাৰ্ম হৈ যাব। চ' গোটেইখিনি এতিয়া অহাকালি চলি আছে। কিন্তু এটাই বস্তু মাৰ্কেটত এতিয়ালৈকে কোনো এটা পজিশ্যন ল'ব নোৱাৰি। পজিশ্যন তেতিয়াই ল'ব পাৰিম যেতিয়া অহাকালি যদি 23,000 এইটো 25 মান ইয়াৰ ওপৰত গৈ পেলাই ক্ল'জ দিয়ে, তেনেহ'লে আমি মানডেৰ কাৰণে মানে এনেকৈ যদি ওপৰত ক্ল'জ দিয়ে তেনেহ'লে মানডেৰ কাৰণে আমি কি কৰিব পাৰোঁ, অলপমান লং পজিশ্যন লৈ যাব পাৰিম, যিটোৱে এটা পজিটিভ নিউজ উইথ এক্সপেক্টেশ্যন এটা গেপ আপৰ কাৰণে। আৰু কি ঠিক গেপ আপটো ডাঙৰো হ'ব পাৰে। চ' এইটো অহাকালিৰ কাৰণে হয়। মাৰ্কেটখন এতিয়াও অলপমান আনডিচিচিভতে আছে, এটলিষ্ট নিফটিত। কাৰণ নিফটি যদিও 3টা গ্ৰীণ কেণ্ডেল দেখাই আছে, কেতিয়াবা কি হয় বটম যদি বনাব লগা আছে না, এদিন কি হ'ব পাৰে গেপ ডাউন খুলি পেলাই ৰিকভাৰী ল'ব পাৰে, বা অহাকালি ডাঙৰ এটা গেপ ডাউনো খুলিব পাৰে, কাৰণ এটা পচিবিলিটি এটা আছে। কিন্তু যদি বহুত ডাঙৰ গেপ ডাউন খুলিলে আমি শ্বৰ্ট কৰিব নোৱাৰিম। ইনফেক্ট তেতিয়া বাইঙো আহিব পাৰে যদি বহুত বেছি গেপ ডাউন খোলে। আৰু কেতিয়াবা কি হয় মাৰ্কেটত যিটো বিয়াৰিছনেছ খতম হ'ব লগা আছে ন, তেনেহ'লে এক্সট্ৰিম মানে বিয়াৰিছতে পেনিক চেলিং হয়, আৰু পেনিক চেলিং হৈ পেলাই বটম বনে। চ' কালি যদি ডাঙৰ এটা গেপ ডাউন পাওঁ তেনেহ'লে সেইটো বটম বুলি আমি ধৰি ল'ব পাৰিম। ত' বাকী যি এনে এক্সপায়াৰী মুভমেণ্টে চলি আছে, গতিকে বেছি ডিছকাশ্যন কৰি পেলাই লাভ নাই। এইখিনিয়ে। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব,
আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।